জানেন না আর কি আজকে দুই গ্লা জলছে রে গম পোৱা নাই আমাৰ যোন এচেঞ্চিঅ'ৰ বেক চাইডত আছে ই পি এছ সেইটোৰ পৰা হ'ব পাৰে কাৰণে গোটেই ধোঁৱা ধোঁৱা হৈ গৈছেতো এতিয়া আমাৰ লগে লগে ফায়াৰ ব্ৰিগেড আমি ফোন কৰিলোঁ ফায়াৰ ব্ৰিগেড আহি পালে তাৰপিছত জুইখিনি নুমালে আৰু যোনখিনি বাচ্চা আছে সেইখিনি ৰেস্কিউ কৰিলে চৈধ্যটা বাচ্চা আছিলে এতিয়ালৈকে একো হোৱা নাই ত' গাৰ্জেনক দি দিয়া হৈছে আৰু তাৰপিছত আপোনাৰ এতিয়া এছ' ইলেক্ট্ৰিকেল আহি আছে তাত জুই নাই এতিয়া তাৰমানে এতিয়া স্মক ডিটেক্টৰ ইউজ কৰি পিনে বস্তুখিনি চাব এতিয়া স্মক হৈছে ধোঁৱা হৈ গৈছেতো বৰ্তমান এতিয়া আমি গাৰ্জেনৰ হাতত দি দিয়া গৈছে।